Hello everyone, apnalok sokoluke swagatam janaisu amar notun eti video le mone mone kobologa hoise karon ei phale hui ase pohor hui uthile jopanspan khale tar kon man ka hoy ase kali doctor dekhoi anilo he kahor drop khoa karone neki eneo hoye pare etu time ta loge hui thakile to boni gol ki video tu arambho koriso ki man ki koibo por apnalok ঘৰত মিষ্টাৰ গুছি গল গুৱাহাটী আপোনালোকে ভিডিঅ' দেখি মই কৈছোঁ নাই জানো গম পাইছে চাগে তেখেতে গুছি গল পাপা ঢুকাৰ পৰা একমাহ বেছিয়ে থাকিলে কিন্তু চাকৰি ইমান দিনটো ছুটিও নাপায় গতিকে যাব লগা হ'ল ভণ্টিয়ে পালে গৈছে ঘৰত মানুহ নাই মা মই সেইটো কাৰণে আমাৰ মা আহিছে বৈৰাগী মঠৰ মা আছেহি বাকী এতিয়া পাকঘৰৰ পৰা ভিডিঅ' কৰিছোঁ কিবা এটা বনাবলৈ লৈছোঁ ময়ো আচলতে ফেচবুকত ভিডিঅ' এটা দেখিহে ট্ৰাই কৰিবলৈ লৈছোঁ কেনেকুৱা হয় নাজানো আপোনালোককো দেখুৱাই দিওঁ কেনেকুৱা লাগিলে জনাম বাৰু মই ভিডিঅ'টোতে যদি ভাল লাগে আপোনালোকে বনাই খাব পাৰিব মই কাটি লৈছোঁ চটপটি আৰু আলু তাৰপিছত এইফালে আদা নহৰু পিঁয়াজ এনেকৈ লৈছোঁ গোটাকৈ পিঁয়াজটো অকণমান কাটি লৈছোঁ ইয়াত ভিডিঅ' যেতিয়া দেখিছিলোঁ মই ভিডিঅ'ত আচলতে জিকা দিছিলে কিন্তু মই চটপটি আছিলে চটপটিৰে ট্ৰাই কৰি চাওঁ বুলি ভাবিছোঁ কেৰাহীখন পাতি ল'লোঁ আৰু এতিয়া মই ইয়াতে দিম ঘিউ এতিয়া ইয়াতে মই ঘিউ দিছোঁ জিকা গৈ পাইছোঁ জিকা নহয় চটপটিখিনি দি দিলোঁ এতিয়া কিন্তু গেছৰ ফ্লেমটো হাই কৰি ৰাখিব লাগিব এইখিনি অকণমান জাষ্ট সেকি ল'ব লাগে ভাজিব নালাগে তাৰমানে এইখিনি ধুনীয়াকৈ মই যে ঘিউ দি বনাইছিলোঁ কাঢ়ি ল'লোঁ একচুৱেলি এইখিনি ফ্ৰাই কৰিব লাগিছিলে কিন্তু মানে চটপটি জিকা এইবোৰে পানী এৰে জানো ভিডিঅ'টোত কেনেকৈ কৰিছিলে মোৰ পানী ওলাই গ'ল বাৰু এতিয়া মই ইয়াতে অকণমান মিঠাতেল দি দিছোঁ বহুত বেছিকৈ নিদিওঁ যিহেতু ঘিউ দিয়া আছে আৰু এইখিনি গৰম হৈ গ'ল এতিয়া মই ইয়াতে পিঁয়াজ আদা নহৰু আৰু কাজু কেইটামান দি দিছোঁ লগতে দি দিম বিলাহী ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম এইখিনি এতিয়া ধুনীয়াকৈ মিক্সত পিচি ল'ম চলে কেৰাহী গৰম হৈ গ'ল আকৌ অকণমান দিছোঁ মিঠাতেল বহুত বেছি নিদিওঁ আগতে দিয়াই আছে আৰু মই ইয়াতে দি দিম দুটামান জিৰা আৰু এতিয়া মই পিচি লৈছিলোঁ যে এইখিনি ইয়াতে দি দিলোঁ মই ইয়াতে দি দিছোঁ হালধি অকণমান দিছোঁ ৰেড চিলি পাউডাৰ দিছোঁ মই ঘৰত যোনটো পিচি থওঁ জিৰা ধনিয়া এনেকৈ মিক্স যোনটো মছলা সেই মছলা এইখিনি একদম সিজি তেল ওলোৱালৈকে ভালকৈ সিজাই ল'ব লাগিব এইখিনি পূৰা ধুনীয়াকৈ সিজি গ'ল এতিয়া ইয়াতে মই দি দিম এই যোনখিনি মই চটপটি আৰু আলু ৰেডি কৰি ৰাখিছিলোঁ আৰু ইয়াতে মই নিমখ দিয়া নাছিলোঁ এতিয়া মই নিমখ দি দিছোঁ এইখিনি ধুনীয়াকৈ ৰেডি হৈ গ'ল ইয়াতে মই অকণমান জালুকৰ গুড়ি দি দিলোঁ ভাত হৈ গ'ল পোহৰৰ খানাও হৈ গ'ল একদম ৰেডি আৰু এতিয়া মই আপোনাক এটা বস্তু দেখাওঁ মোৰ এইখন চাওকচোন দেখিবলৈ এনেকুৱা লাগিছে কালাৰটো কাৰণ এখন একেবাৰে নতুন হয় অকল পাপৰ এবাৰে ফ্ৰাই কৰিছোঁ সেইদিনাখন মই আনিছোঁ সেই কেৰাহীখন বাকী আপোনালোকক দেখুৱাই দিম ভাবিলোঁ এনেকুৱা কেৰাহীবোৰ লুচি বনাবলৈ বহুত ভাল অকণমানি একদম কি খানা ৰেডি হৈ গ'ল এতিয়া পোহৰ শুই আছে শুই থাকোঁতে আমি খাই লওঁ যিহেতু আজি ৰাতিপুৱাও মানে একো তেনেকৈ হেভি খোৱা নহ'ল সেইটো কাৰণে বহুত এতিয়া এটা বজাই নাই খালি আমি ভাত খাই লওঁ ভোক লাগিছে বাকী ভাত খাম ভাবোঁতে পোহৰ উঠিলে এয়া দেখি লোৱা এইটো লোৱা মাম লোৱা
Bama, did you?